ওকে ইয়াৰ আগৰ যেটো ভিডিও আছিল সেই ভিডিওটোত মই আপোনালোকক অৱগত কৰিছিলো যে জি ফুৰিয়াৰ আন্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰামৰ 4th সেমিষ্টাৰৰ কোৰ্স ৰেজিষ্ট্ৰেচন চলি আছিল সেইটো সাৰ্ভাৰৰ প্ৰবলেমৰ কাৰণে হোৱা নাছিল এতিয়া সেই যি সমস্যা আছে সমস্যাটো সমাধান হৈছে গতিকে এই ভিডিওটোত মই আপোনালোকক লাইভ দেখাই দিব বিচাৰিছো যে কেনেকৈ আপোনালোকৰ যে কোৰ্স ৰেজিষ্ট্ৰেচন আছে হেতু কৰিব পাৰিব তাৰ বাবে আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ যেটো সমৰ পোৰ্টেল আছে তালৈকে আহিব যেটো লিংক মই ডেসক্ৰিপচন বক্সত দি থৈ দিম ইয়াত আপোনালোকৰ যেটো এনৰোলমেন্ট নাম্বাৰ আৰু পাসওয়ার্ড আছে এনৰোলমেন্ট নাম্বাৰ আৰু পাসওয়ার্ডটো দি লগইনত ক্লিক কৰি লগইন কৰি ল'ব যেতিয়া আপোনালোকে লগইন কৰিব এনেকুৱা এটা ইন্টাৰফেস আহিব ইয়াত চাওক এক্সাম ফৰ্ম ফিলিং ইজ two step process first select your semester course ইয়াত জাস্ট ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস আহিব ইয়াত ব্যাচেলৰ অফ আৰ্টস ইয়াত আপোনালোকৰ যেটো অপচন আছে ইয়াত জাস্ট ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকুৱা এটা আপডেট আহিব ইয়াত চাওক আহিছে ইউ ক্যান এপ্লাই ফৰ কোৰ্স সিলেকশন ইন সেমিষ্টাৰ 4 অফ জিও যিকিনক ইয়াত আপোনালোকক কোডটো দিয়া আছে ইয়াত আপোনালোকে চাওক ক্লিক হিয়াৰ টু সিলেক্ট ইউৰ কোৰ্স এই যেটো অপচন আছে এই অপচনটো আপোনালোকে সিলেক্ট কৰিব সিলেক্ট কৰাৰ পিছত এনেকুৱা এটা ইন্টাৰফেস আহিব ইয়াত যিখন এই সিসি আছে অৰ্থাৎ এবিলিটি এনহান্সমেন্ট কোৰ্স আছে এইটো আপোনালোকৰ ইংলিশ কমিউনিকেশন হয় গতিকে এইটো আপোনালোকে বাই ডিফল্ট লৈ গৈছে ইয়াৰ পিছত আপোনালোকে যেটো কোৰ আছে কোৰ পেপাৰ কিখন ইয়াৰ পৰা সিলেক্ট কৰিব লাগিব গতিকে ইয়াত আপোনালোকক চাওক 416 ক্ৰেডিট আছে ইয়াত 16 ক্ৰেডিট থাকিলে এখনত আপোনালোকে 4 ক্ৰেডিট কৰি আছে ইয়াত চাওক ক্ৰেডিট পইণ্ট ইয়াত দিয়া আছে গতিকে আপোনালোকে ইয়াৰ পৰা মিনিমাম 4খন পেপাৰটো সিলেক্ট কৰিব লাগিব গতিকে যিকেখন পেপাৰে আপুনি লৈছিলে অৰ্থাৎ আপোনালোকে জানে যে মেজৰ মাইনৰ আছিল এসিসি আছিল যিকেখন আছে ইয়াৰ পৰা আপোনালোকে জাস্ট সিলেক্ট কৰিব গতিকে মই ইয়াত সিলেক্ট কৰিলো তাৰ পিছত আপোনালোকক মই দেখাই আছো ক'ত কি কৰিব লাগিব ওকে যেতিয়া গোটেইখন সাবজেক্ট আপোনালোকে সিলেক্ট কৰিব ইয়াত যেটো ৰিমেইন ক্ৰেডিট থাকিব এইটো আপোনালোকৰ 0 হ'ব তাৰ পিছত ইয়াত যেটো সাবমিট অপচন আছে সাবমিট অপচনত ক্লিক কৰি দিব যেতিয়া সাবমিট অপচনত ক্লিক কৰিব এনেকুৱা ধৰণৰ এটা অপচন আহিব ইয়াত আপোনালোকে এবাৰ যি সাবজেক্ট আছে সাবজেক্ট এটা চেক কৰি দিব চেক কৰি লৈ যদি গোটেইটা ঠিকে আছে তেতিয়াহলে সাবমিট কোৰ্স সিলেকশনত ক্লিক কৰিব লাগিব যদি সকলো ঠিকে থাকে তেতিয়াহলে ইয়াত যেটো সাবমিট কোৰ্স সিলেকশন আছে ইয়াত জাস্ট ক্লিক কৰিব এনেকুৱা এটা পপআপ আহিব ইয়াত জাস্ট ওকেত ক্লিক কৰিব ওকেত যেতিয়া ক্লিক কৰিব যেটো আপোনালোকৰ কোৰ্স সিলেকশন থাকিব হেতু সাকসেসফুল হৈ যাব ইয়াত চাওক কোৰ্স সাবমিটেড সাকসেসফুলি ক্লিক হিয়াৰ এনেকৈ ক্লিক হিয়াৰত আপোনালোকৰ যদি ক্লিক কৰে যিখন পেপাৰ আপোনালোকে ললে সেই পেপাৰ কেখন ইয়াত এনেকৈ আহি যাব গতিকে এনেকৈ আপোনালোকে কোৰ্স সিলেকশন কৰিব লাগিব নিশ্চয় পাৰিব এনেকুৱা ধৰণৰ ইম্পৰ্টেন্ট ভিডিওসমূহ চাবৰ বাবে আপোনালোকে EPathshala ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি থৈ দিব যদি এই ভিডিওটো লাইক কৰা নাই তেতিয়া লাইক কৰিব চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়া সাবস্ক্ৰাইব কৰিব